नमस्कार, के एन के कवि और कविता चेनेल में अपना स्वागत जानसो। आज आम आरम्भ लम नियमिया शितान माहर कविता डिसेम्बर माह विभिन्न आलोचन प्रकाशित कवित समूह कवि कौन आम आज आपको इतिम्य गम पासे आम प्रत्येक माहते विभिन्न आलोचन प्रकाशित कवित कवि नाम समूह जाना লগতে সেই মাহটোত প্ৰকাশিত কবিতাবোৰৰ পৰা এটা কবিতা আমি বাছনি কৰিছোঁ আবৃত্তিৰ কাৰণে আৰু এটা কবিতা আমি বাছনি কৰিছোঁ বিশেষভাৱে কবিগৰাকীক অভিনন্দন জনাই পুৰস্কৃত কৰাৰ বাবে। গতিকে আজি ডিচেম্বৰ মাহত প্ৰকাশিত কবিতাসমূহৰ পৰাও আমি দুগৰাকী কবিক বাছনি কৰিম, এগৰাকীৰ কবিতা আমি আবৃত্তি কৰাম আৰু এটা কবিতাৰ কবিগৰাকীক আমি অভিনন্দন জনাই তেখেতলৈ এটা পুৰস্কাৰ ঠিক নহয় এটা উপহাৰ আমি ডাকযোগে পঠিয়াই দিম। গতিকে আহক আমি অনুষ্ঠানটো আৰম্ভ কৰোঁ। প্ৰথমতে এটা বিশেষ ঘোষণা, এক মিনিট সময় খৰচ কৰি অনুগ্ৰহ কৰি শুনক। আমি সকলোৱে জানো ভাল কবিতা এটাও বানান ভুল হলে পঢ়ি ভাল নালাগে, গতিকে আমি বানানৰ প্ৰতি সদায় সজাগ হোৱা উচিত। এই ক্ষেত্ৰত আমি বিভিন্ন ধৰণে চৰ্চা কৰিব পাৰোঁ। তাৰ প্ৰতি লক্ষ্য ৰাখি মই এটা নতুন চেনেল আৰম্ভ কৰিছোঁ, সেইটোৰ নাম হৈছে শব্দৰ শিকলি, অৰ্থাৎ শব্দ শৃংখলৰ এটা সুকীয়া চেনেল। সাধাৰণতে অসমীয়া ভাষাত এনেধৰণৰ চেনেল চকুত নপৰে, গতিকে আমি যদি শব্দ শৃংখল যদি চৰ্চা কৰোঁ তেতিয়াহ'লে বানানৰ ক্ষেত্ৰত বিশেষকৈ যথেষ্টখিনি আমি শুদ্ধকৈ লিখিব পাৰোঁ বানান। গতিকে আমাৰ এই চেনেলটো আপোনালোকে অনুগ্ৰহ কৰি দৰ্শন কৰক, যদি ভাল পায় ছাবস্ক্ৰাইব কৰিব আৰু লাইক কৰিব, আৰু মই ভাবোঁ আপোনালোক যথেষ্ট উপকৃত হ'ব এই চেনেলটোৰ জৰিয়তে। কথা হ'ল আপোনালোকে এই চেনেলটো কেনেকৈ বিচাৰি পাব, নিজৰ মোবাইলত থকা ইউটিউব এপছটো অন কৰক প্ৰথমতে, তাৰ পাছত তাত আপুনি চাৰ্চ কৰক শব্দৰ শিকলি, ইংৰাজীটো কৰিব পাৰে অসমীয়াটো কৰিব পাৰে, কিন্তু বানানবোৰ চাওঁতে লিখোঁতে শুদ্ধকৈ লিখিব। ইংৰাজীত লিখিলে এছ এইচ অ' বি ডি অ' আৰ এটা স্পেচ দিব, এছ এইচ আই কে অ' এল আই শিকলি, অৰ্থাৎ শব্দৰ শিকলি, এনেকৈ আপুনি টাইপ কৰিব। তাৰ পাছত আমি এইটো চাৰ্চ কৰি দিয়ক ইউটিউবত, তেতিয়া নীলা ৰঙৰ এটা লগ' আপুনি দেখা পাব, এই লগ'টোত আপুনি ক্লিক কৰি দিয়ক। তাৰ পাছত ছাবস্ক্রাইব বলে যেটো শব্দ দেখিছে তাত আপনি চুই দিয়ক। এতিয়া তাত বেল আইকন তিনিটা অপশনত দেখিব, তার যেটো অল, সেই অল অপশনটোত আপনি চুই দিয়ক, তেতিয়া আমার ভিডিওৰ নোটিফিকেশনবোৰ আপনি পাই থাকিব আৰু চেনেলটো চাব পাৰিব। আপুনি যেতিয়া অল আইকনটো চু দিলে তাৰপিছত আপোনাৰ কাম শেষ, অৰ্থাৎ আমাৰ চেনেলটো আপুনি ছাবস্ক্ৰাইব কৰিলে। তাৰপিছত ভিডিঅ'বোৰ তলত দেখিছে, আপুনি এফালৰ পৰা ভিডিঅ'বোৰ চাব পাৰিব। এনেকৈ আপুনি আমাৰ চেনেলটো অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰক আৰু নিয়মীয়াকৈ চৰ্চা কৰক, বানানৰ ক্ষেত্ৰত যথেষ্ট উপকৃত হ'ব, শব্দৰ ভঁৰাল আপোনাৰ টনকিয়াল হ'ব এনেধৰণৰ চৰ্চাবোৰ কৰিলে। গতিকে আমি আমাৰ এই চেনেলটোৰ জৰিয়তে অনুৰোধ জনাইছোঁ আপোনালোকে শব্দৰ শিকলি চেনেলটো লৈও আহক, তেতিয়া যথেষ্ট উপকৃত হ'ব। এতিয়া আমি আমাৰ মূল অনুষ্ঠানৰ মাজলৈ যাম। আমাৰ আজিৰ এই অনুষ্ঠানটি হৈছে এই মাহৰ কবিতা, অৰ্থাৎ ডিচেম্বৰ 2022 চনত বিভিন্ন আলোচনীত প্ৰকাশিত কবিতাসমূহৰ কবিসকলৰ নাম এইবাৰ আমি আপোনালোকৰ সন্মুখত ঘোষণা কৰিম। প্ৰথমতে লৈছোঁ আমি এখন আমাৰ অতি জনপ্ৰিয় চিৰিয়াছ আলোচনী গঢ়ি উঠিম।
দেখুন গৰিয়কী, এই গৰিয়কীত এবাৰ প্ৰকাশিত কবিতাসমূহৰ কবিসকলৰ নামবোৰ মই কৈ দিছোঁ। প্ৰথমতে প্ৰেম গগৈ, পাৰ্থ সাৰথি মহন্ত, জোনমণি দাস, চিন্ময়ী বৰুৱা, বিভাৰাণী তালুকদাৰ, চালমা জামান, বীৰেণ গগৈ, নৱজ্যোতি শইকীয়া, নিতুল কুমাৰ দত্ত আৰু ইলামণি শইকীয়া, এওঁলোকৰ কবিতা এইবাৰ গৰিয়সীত প্ৰকাশ পাইছে। এইবাৰ আমি লৈছোঁ আন এখন আলোচনী, সেইখন হৈছে নন্দিনী। এই নন্দিনীখনত বেছি কবিতা প্ৰকাশ পোৱা নাই, এইখনত এইবাৰ প্ৰকাশ পাইছে মাত্ৰ চাৰিটা কবিতা। আটাইকেইটা কবিতাই সুন্দৰ। কবিসকল হৈছে দিগন্ত ডেকা, অৰুণ গগৈ, সমীৰণ দাস আৰু বিকাশ শৰ্মা। এওঁলোকৰ কবিতা প্ৰকাশ পাইছে নন্দিনী আলোচনীখনত। এইবাৰ আমি লৈছোঁ আমাৰ আন এখন আলোচনী, প্ৰান্তিক। প্ৰান্তিকৰ এই সংখ্যাত প্ৰকাশ পাইছে অংকিতা ভৰদ্বাজ, দিগন্ত ৰাগ, পূৰ্ণ ভট্টাচাৰ্য, মনহৰি বায়ন, হেমন্ত চাংমাই, অনিমেষ ভূঞা আৰু অংকুৰিতা ফুকনৰ কবিতা। প্ৰান্তিকখন এই সংখ্যাটো, আমি যোৱা সংখ্যাৰ প্ৰান্তিকখনৰ কবিতাসমূহৰ কবিসকলৰ নাম এইবাৰ ঘোষণা কৰিব নোৱাৰিলোঁ, কাৰণ সেই সংখ্যাটো আমাৰ হাতত নপৰিল, আমি পাছলৈ সংগ্ৰহ কৰিম। সেই যি কি নহওক, আমি এইবাৰ লৈছোঁ আন এখন আলোচনী, সেইখন হৈছে সাতসৰী। সাতসৰীত প্ৰকাশিত কবিতাসমূহৰ কবিসকল হৈছে নীলিমা ঠাকুৰীয়া হক, ৰাজীৱ বৰা, কুশল দত্ত, এম কামালুদ্দিন আহমেদ, মানসী গগৈ, কিশোৰ মঞ্জিৎ বৰা, মনোজ নেওগ আৰু ৰতন সদিয়াল। এওঁলোকৰ কবিতা প্ৰকাশ পাইছে সাতসৰীত। এইবাৰ লৈছোঁ আমি আন এখন আলোচনী, সাতসৰীখনৰ বেতুপাত্ৰ আছিল এইটো। তাৰপাছত এইবাৰ লৈছোঁ বাৰ্তা পখিলী। বাৰ্তা পখিলীৰ কবিতাসমূহ লিখিছে, মই এফালৰ পৰা কৈ দিছোঁ, যথেষ্ট সংখ্যক কবিতা আছে ইয়াত, ডক্টৰ অনিল কুমাৰ শইকীয়া, দেৱানন্দ ভট্টাচাৰ্য, বিনোদ কুৰ্মী, প্ৰাণ প্ৰতিম বৰা, মৃণালী শইকীয়া, বিকাশ শৰ্মা, ডক্টৰ দীপমণি দাস, আছাদ মদনী, জয়ন্ত বৰুৱা, লিজা তালুকদাৰ, ব্ৰজেন মেধি, নন্দেশ্বৰ মিলি, দিব্যজ্যোতি বৰুৱা, শফিউৰ ৰহমান শইকীয়া, দেখা বৰকটকী, সবিতা দাস, জয়ন্ত দাস, জগবন্ধু কলিতা, ললিত শৰ্মা, প্ৰদীপ দাস, ঠাকুৰ, লাৱণ্য নাথ, পূৰৱী তালুকদাৰ, তীৰ্থনাথ বৰুৱা, আশা বৰা মন, ভূপেন পাটোৱাৰী, যশৱন্ত নিপুণ, দিগন্ত বৈশ্য, বিচিত্ৰ কুমাৰ দাস। এওঁলোকৰ কবিতা প্ৰকাশ পাইছে বাৰ্তা পুখুলীত। এইবাৰ আমি আন এখন আলোচনী লৈছোঁ, সেইখন হৈছে প্ৰকাশ। প্ৰকাশখনৰ কবিতাসমূহ, প্ৰকাশ আলোচনীৰ কভাৰটো হৈছে এইটো। প্ৰকাশখনৰ কবিসকলৰ নামবোৰ ঘোষণা কৰাৰ আগতে মই এটা কবিতাৰ পাঠ আপোনালোকক শুনাব বিচাৰিছোঁ, আৰু সেই কবিতাটো হৈছে নন্দেশ্বৰ মিলিৰ আমি শিৰোনামৰ এটা কবিতা। কবিতাটো প্ৰকাশ পাইছে এইবাৰৰ বাৰ্তা পকিলে, যথেষ্ট উন্নতমানৰ কবিতা। গতিকে নন্দেশ্বৰ মিলিক অভিনন্দন জনাই আমি কবিতাটো পাঠ কৰাবলৈ লৈছোঁ। গতিকে আহক আমি কবিতাটো উপভোগ কৰোঁ। কবিতাৰ শিৰোনাম
আমি কবি নন্দেশ্বর মেলি। আকাশ ভাল পোৱা মানুহবোৰে জোনাক ভাল নোপোৱাকৈ নাথাকে, অথচ উচ্চতাৰ প্ৰতি ভয়। সাগৰ ভাল পোৱা মানুহবোৰে পানী ভাল নোপোৱাকৈ নাথাকে, অথচ গভীৰতাৰ প্ৰতি ভয়। মৰম ভাল পোৱা মানুহবোৰে প্ৰেম নকৰাকৈ নাথাকে, অথচ বিচ্ছেদৰ প্ৰতি ভয়। সমাজ ভাল পোৱা মানুহবোৰে মানুহ ভাল নোপোৱাকৈ নাথাকে, অথচ দায়বদ্ধতাৰ প্ৰতি ভয়। ফুল ভাল পোৱা মানুহবোৰে বাগিচা নপতাকৈ নাথাকে, অথচ মৰহি যোৱাৰ প্ৰতি ভয়। জীৱনক ভাল পোৱা মানুহবোৰে আশা নকৰাকৈ নাথাকে, অথচ মৃত্যুৰ প্ৰতি ভয়। আমি সঁচাকৈ কি যে অদ্ভুত প্ৰাণী! এইবাৰ আমি লৈছোঁ প্ৰকাশত প্ৰকাশিত আলোচনা কবিসকলৰ নাম। অনুভৱ তুলসী, জয়জিৎ ডেকা, চন্দন গোস্বামী, জোনমণি দাস, প্ৰজ্ঞান জ্যোতি, মনোজ নেওগ, দীপক বৰগয়াৰী, সমীৰ শংকৰ দত্ত, সাগৰ সৌৰভ, যোগেন টাইড, পলাশ লয়েং, বিমল ডেকা আৰু বিকাশ জ্যোতি শইকীয়া, এওঁলোকৰ কবিতা প্ৰকাশ পাইছে প্ৰকাশত। আজি আমি লৈছোঁ শেষৰখন আলোচনী, এইখন হৈছে 12-18। এইখন আচলতে কিশোৰ কিশোৰীৰ আলোচনী। প্ৰথমবাৰ আমি লৈছোঁ আমাৰ এই অনু শিতানত প্ৰকাশ কবিতাসমূহৰ কবিসকলৰ নামবোৰ প্ৰকাশ কৰিবৰ কাৰণে। এইখন চেমনীয়াৰ আলোচনী, ইতিমধ্যে ক'লোঁ। গতিকে ইয়াৰ কবিতাসমূহ চেমনীয়াৰ উপযোগী। মই কবিসকলৰ নামবোৰ পাঠ কৰি দিছোঁ। প্ৰথমতে লক্ষ্যহীৰা শইকীয়া, নীলাক্ষী গোস্বামী, নিৰু দত্ত, মুন্মী দত্ত হাজৰিকা, দীপক নাথ আৰু গীতাঞ্জলি বৰকটকী, এওঁলোকৰ কবিতা প্ৰকাশ পাইছে এইবাৰ 12-18 চেমনীয়াৰ উপযোগী। ইতিমধ্যে আমি আমাৰ যিকেইখন আলোচনী পঢ়িছে এইকেইখনৰ কবিসকলৰ নাম আপোনালোকক জনালোঁ। যিসকলৰ হাতত আলোচনীবোৰ পৰা নাই, সংগ্ৰহ কৰিবলৈ যত্ন কৰক, পঢ়ক। যথেষ্ট ভাল কবিতা আছে, অন্যান্য লেখাও আছে ভাল। মই আজি সংগ্ৰহে কৰিছোঁ, ওপৰৰ পৰা চাইছোঁ, লাহে ধীৰে ভালকৈ পঢ়িম। এইবাৰ আমি আৰম্ভ কৰিম আমাৰ নিয়মীয়া শিতান, যিগৰাকী কবিক আমি পুৰস্কৃত কৰিছোঁ, অভিনন্দন জনাইছোঁ, তেওঁৰ নাম। তেওঁ কোন নিশ্চয় জানিবলৈ মন গৈছে। তেওঁ হৈছে আমাৰ এগৰাকী প্ৰিয় কবি নতুন চামৰ ভিতৰত। তেওঁ যথেষ্ট সংখ্যক কবিতা লিখি আহিছে। তেওঁ হৈছে অৰুণ গগৈ। অৰুণ গগৈৰ এটা কবিতা শীতৰ কথকতা, শীতৰ কথকতা এই শীৰ্ষক এটা কবিতা প্ৰকাশ পাইছে এইবাৰৰ নন্দিনী আলোচনীখনত। মাত্ৰ 4টাই কবিতা প্ৰকাশ পাইছে তাত। তাৰ ভিতৰত এইটো এটা উচ্চ মানৰ কবিতা, এগৰাকী নতুন কবি হিচাপে। গতিকে অৰুণ গগৈক আমি অভিনন্দন জনাই তেওঁলৈ আমি এটা উপহাৰৰ টোপোলা পঠিয়াই দিম ডাকযোগে। অৰুণ গগৈক আমি অনুৰোধ জনাইছোঁ, তেখেতে যেন আমাক ডাক ঠিকনাটো আমাৰ ইনবক্সত জনায় বা এই ভিডিঅ'ৰ কমেণ্টত তেওঁ জনাই দিয়ে, কাৰণ ফোন নম্বৰ দিয়া নাই কবিতাবোৰৰ লগত। সেই যি কি নহওক, আমি কবিলৈ অভিনন্দন জনাইছোঁ। আৰু এইখিনিতে এটা আমি জনাব বিচাৰিছোঁ, যোৱা 3টা সংখ্যাৰ যিসকল কবিক আমি অভিনন্দন জনাইছিলোঁ তেওঁলোকলৈ আমি উপহাৰসমূহ পঠিয়াই দিয়া নাই। আমি গুৱাহাটীৰ পৰা বাহিৰত কিছুদিন থাকিব লগা হোৱাৰ কাৰণে চাকৰিৰ ক্ষেত্ৰত, গতিকে আমি কম দিনৰ ভিতৰতে প্ৰত্যেক কেইগৰাকী কবিলৈ আমি উপহাৰৰ টোপোলাটি ডাকযোগে, ৰেজিষ্টাৰ ডাকযোগে পঠিয়াই দিম। গতিকে আমি আজি ইমানতে সামৰিম। এইখিনিতে এটা অনুৰোধ জনাওঁ, যদি আপোনালোকে আমাৰ এই চেনেলটো ভাল পাইছে তেনেহ'লে
এটা লাইক কৰিব আৰু চেনেলটো সাবস্ক্রাইব কৰি হ'ব সাবস্ক্রাইব কৰি বেল আইকনটো অন কৰি থ'ব যাতে নটিফিকেশ্যনবোৰ আপোনালোকে পাই থাকে গতিকে আজিলৈ ইমানটা সামৰিছোঁ ধন্যবাদ জয় অসম